Hello friends, my dear viewers. Nicho ke apna lokar bhal. Aha kori shu hokkuli bhale ase. Moi nicho bhal. Bohot din murat. Jani na hoy? Porikha ahile moi aho. Kio apna lokar help kori bolu. So bigoto tet porikha ta apna lokar ki dure help korilo nicho kori apna lokar bolobdho koribo parise. To aho. Aku ahi ase na hoy? Grade 3 aru grade 4. Assam direct equipment. To aho. Yaro porat Hey friends, welcome back to my channel, Concept of Maths. Bondhu hokol, target ebar Assam direct recruitment exam. Bigoto somoyot target asil TET, qualify korile, chakori pale. Jikhini bondhu bandhobe, chakori pua nai etiyao, chakori pabo aha hoi ase. তো হিহঁতৰ কাৰণে ইমান ডাঙৰ সুযোগ এটা লৈ আহিছোঁ যে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সাম 2022 ফৰ গ্ৰেড 3 এণ্ড 4 ৰ কাৰণে নতুন ভিডিঅ' ডিয়াৰ ভিউৱাৰ্চ পৰীক্ষা নিশ্চয় দিব আৰু পৰীক্ষাত জানি আপোনালোকে সাধাৰণ গণিত বেচিক মেথমেটিক্স মষ্ট ইম্পৰ্টেণ্ট যিকোনো পৰীক্ষাত বেচিক মেথমেটিক্সৰ ওপৰত যে প্ৰশ্ন থাকিব এইটো চিয়'ৰ তো চিলেবাছ যদিও অফিচিয়েলি এতিয়ালৈ উলিওৱা নাই তো মই আপোনালোকক আগতীয়াকৈ হেল্প কৰিবৰ কাৰণে কিছু সাধাৰণ টপিকছ যিখিনি টপিকছ আমাৰ সবৰে প্ৰয়োজন সেই টপিকছখিনি আপোনালোকৰ মাজত প্ৰথমতে আলোচনা কৰিম তো আহক আজি মোৰ নতুন প্ৰথম ভিডিঅ'লৈ ৰিজনিং এণ্ড মেণ্টেল এবিলিটি ৰিজনিং বেচিকেলি মেথমেটিক্সত দুই ধৰণে হ'ব পাৰে এটা হ'ল এটা নিৰ্দিষ্ট নিয়মত থাকে আৰু এটা হ'ল কোনো নিয়মত নাথাকে যেনেকৈ ভবা হৈছে তেনেকৈ আপোনালোকে নিশ্চয় জানে চিম্বলিক কিছুমান ৰিজনিং আছে যে এনেকুৱা আকৃতি হ'লে এনেকুৱা হয় এনেকুৱা হ'লে এনেকুৱা হয় এনেকুৱা কি হ'ব তো সেইবিলাক হ'ল ধৰক আননোন আননোন তথ্যখিনি তাৰ নিৰ্দিষ্ট এটা বৈশিষ্ট্য আপুনি তৎক্ষণাৎ বিচাৰি ওলাব লাগিব তেতিয়া আপুনি উত্তৰটো পাব তো প্ৰথমতে আপুনি কি জানিব লাগিব যে ৰিজনিঙৰ প্ৰব্লেম চল্ভ কৰিব হ'লে গণিতৰ ক্ষেত্ৰত আপুনি কিছুমান চিৰিজ জানিব লাগিব কিছুমান চিৰিজ সংখ্যাৰ ধৰ্ম এই কথাবিলাক আপুনি নিশ্চয়কৈ জানিব লাগিব তো মই প্ৰথমতে কি দেখাইছোঁ যে কিছুমান চিৰিজৰ কথা ক'ব বিচাৰিছোঁ যেনেকৈ ধৰক এ পি এৰিথমেটিক প্ৰগ্ৰেশ্যন সমান্তৰ প্ৰগতি জি পি জেমেট্ৰিক প্ৰগ্ৰেশ্যন গুণোত্তৰ প্ৰগতি এইচ পি এইটো হ্ৰাসাত্মক প্ৰগতি বুলি কোৱা হয় তো এই প্ৰগতিবিলাক এইবিলাক মেথমেটিকেল এটা এটা চিৰিজ তো এই চিৰিজবিলাকৰ পৰাও আমি ৰিজনিং হিচাপে প্ৰশ্ন এৰাইজ কৰিব পাৰোঁ আৰু এটা হ'ল এইটো কোনো পাৰ্টিকুলাৰ নিয়মত নাথাকিব যেনেকৈ মই কৈছোঁ ধৰক টু ইণ্টু থ্ৰী যদি ফাইভ হয় থ্ৰী ইণ্টু ছিক্স যদি টেন হয় তেন্তে ফাইভ ইণ্টু ছেভেন কি হ'ব তো এইবিলাক চাওক এই উক্তিবিলাক গণিতৰ এই উক্তিবিলাক সম্পূৰ্ণভাৱে ভুল এটা নিৰ্দিষ্ট নিয়মতহে সিহঁতে সজাইছে উক্তিবিলাক ভুল কিন্তু সেইকাৰণে কৈছোঁ ৰিজনিং মিনছ উক্তিবিলাক ভুলো হ'ব পাৰে কিন্তু এটা নিৰ্দিষ্ট নিয়মতহে সত্য সেই কথাটো আপুনি ধৰিবৰ কাৰণে নিশ্চয়কৈ আপুনি হাই লেভেলত চিন্তা কৰিব লাগিব তো তাৰ কাৰণে আপোনাক কি লাগিব মেথমেটিক্সত যি চাৰি প্ৰক্ৰিয়া আছে যোগ কৰা বিয়োগ কৰা পূৰণ কৰা হৰণ কৰা এই নলেজখিনি তৎক্ষণাত আপোনাৰ মূৰত আহিব লাগিব যে এটা সংখ্যাৰ পৰা আন এটা সংখ্যা কি ধৰণে আগবাঢ়ি গৈছে বা কি ধৰণে ডিক্ৰিজ হৈ গৈছে তো এই কথাবিলাক আপোনালোকৰ নিশ্চয় লাগিব তো মোৰ বন্ধুসকল আহক ৰিজনিঙৰ ওপৰত কিছু কথা আৰু আলোচনা কৰোঁ যেনেকৈ মই এইমাত্ৰ উল্লেখ কৰিছোঁ আপোনালোকৰ মাজত যে এ পি এৰিথমেটিক প্ৰগ্ৰেশ্যন এটা নিৰ্দিষ্ট নিয়মত যদি বৃদ্ধি বা হ্ৰাস পায় তেতিয়াহ'লে আমি কি ধৰণে ব্যৱহাৰ কৰিব পাৰিম তো মই কৈছোঁ এটা এ পি যদি এনেকুৱা হয় যে এ ওৱান এ টু এ থ্ৰী আপ টু ধৰক এ এনলৈ বিস্তাৰিত হৈছে এটা নিৰ্দিষ্ট নিয়মত বাঢ়ি গৈছে বা কমি গৈছে তো ইয়াত চাব লাগিব আমি প্ৰথম পদ কি আখৰ লিখে এ আখৰ লিখে তাৰমানে এ ওৱান প্ৰথম পদ এ ওৱান দ্বিতীয় পদ বুলি ক'লে এ প্লাছ ডি ইয়াৰ লগত চাব যেতিয়া বাঢ়িছে এটা ডি বাঢ়িছে মই ডি মানে কি বুজাইছোঁ কমন ডিফাৰেঞ্চ যেনেকৈ ধৰক টু থ্ৰী ফ'ৰ এনেকৈ যদি বাঢ়ি যায় দুইৰ পৰা কি হৈছে তিনি তিনিৰ পৰা কিমান হৈছে চাৰি অৰ্থাৎ এটা নিৰ্দিষ্ট সংখ্যা বৃদ্ধি পাইছে তো তাক কি ক'ম আমি কমন ডিফাৰেঞ্চ তো প্ৰথম পদটোৰ পৰা যেতিয়া দ্বিতীয় পদটো পাম তেতিয়াহ'লে এটা ডি যোগ হৈ দ্বিতীয় পদটো আহিব যেতিয়া তৃতীয় পদ লাগিব আমাক তৃতীয় পদ লাগিব চাব ডি এটা আৰু এটা কেইটা হ'ব দুটা চ' এ প্লাছ টু ডি
এনেকে যদি 10 নম্বর পদ লাগে আপনার a 10 10 নম্বর পদ লাগে তো a প্লাস কি লিখিব 9b সাবো পদৰ সংখ্যা কই d হলে এটা কম লাগে পদৰ সংখ্যা 2 d লাগে এটা পদৰ সংখ্যা 3 d লাগে দুটা তো নিশ্চয়কৈ ক্লিয়ার আপোনালোকৰ যে যদি 10 নম্বৰ পদটো ওলাব লগা হয় তেতিয়া a প্লাস 9b a মিন্স ফার্স্ট টার্ম প্ৰথম পদটো হল a আৰু 9 ইনটু d পদ হল 10টা তো ডি ডিফারেন্স কেইটা আনিব লাগিব নটা ডিফারেন্স আনিব লাগিব আনি যোগ করিলে 10 লগত কি পাম আমি 10 নম্বৰ পদটো নিশ্চয় কৰি পাই যাম তো এনেবা সিরিজৰ ক্ষেত্ৰত যদি আপোনালোকক কোৱেশ্চন দিয়া হয় তাৰ এটা কোৱেশ্চন মই এনে আনিছো যে 2 4 6 মই যুগ্ম সংখ্যা এটা ক্রম দিছো দিকৰে কৈছো যে ইয়াৰ 20 তম পদটো কি হ'ব 20 তম পদটো কি হ'ব আপোনাক সোধা হৈছে যে এটি সিরিজৰ ক্ষেত্ৰত 20 তম পদটো কি হ'ব তো আপুনি লগে লগে লৈ যাব পাৰিব 20 তম পদ মানে a 20 এই মাত্ৰ হেকুৱা হল 20 তম পদ লাগিলে a প্লাস কেইটা দি লাগিব 19 দি লাগিব নিশ্চয় ইয়া 10 টা পদ হলে 9 টা দি লাগে তাই এক কম তো 20 তমৰ পদ ওলাব হলে ডি কেইটা লাগিব 19 টা দি লাগিব তো সব হিসাবটো a মান নিশ্চয় আপোনালোকে গম পাই গৈ 2 আছে এর মান 2 প্লাস 19 ইনটু ডি সাবসন কিমান কৈ বৃদ্ধি হৈছে কিমান কৈ বৃদ্ধি হৈছে 2 কৈ বৃদ্ধি হৈছে তো ডি মান কিমান হল 2 তো 2 19 গুণ 38 আৰু 2 কিমান হল 40 তো একদম ইজি ভাবে আপোনালোকে ক্যালকুলেশন কৰিব পাৰিব তো এনেবা সিরিজৰ ক্ষেত্ৰত যদি এপি হয় সমান্তৰ প্ৰগতি হয় তেতিয়া আপোনালোকে এই কথাটো ব্যৱহাৰ কৰি ইয়াৰ এন তম টাৰ্মৰ কাৰণে এ এন ইকুৱেল টু এ প্লাস এন মাইনাস ওৱান ইনটু ডি এইটো সূত্ৰ আপোনালোকে এপ্লাই কৰি যিকোনো পদ মাজৰ পৰা যদি কোনোবা এটা পদ আপোনালোকে ওলাব দিয়া হয় নিশ্চয়কৈ ওলাব পাৰিব তো কৰ্ম পৰীক্ষাৰ্থীসকল আহক দুটামান প্ৰশ্ন ইয়াৰ লগত আলোচনা কৰোঁ তো কৰ্ম পৰীক্ষাৰ্থীসকল এই মাত্ৰ আলোচনা কৰাৰ কথাখিনিৰ ওপৰত এইটো জাষ্ট এটা স্কিপ কাউণ্টিঙৰ ক্ষেত্ৰত মই আনিছোঁ তো যদি এনেকুৱা কুৱেশ্যন হয় যে 2 8 14 হোৱাট ইজ দ্য 19th টাৰ্ম এই মাত্ৰ আলোচনা হ'ল দেখা পাইছে নিশ্চয়তো পাৰিব আপোনালোকে যে 2 8 14 19 নম্বৰ পদটো কি হ'ব তো 19 নম্বৰ পদটোৰ কাৰণে কি লিখিবা এ 19 লিখিব আপোনালোকে নিশ্চয় এ 19 মানে এ প্লাছ কিমান ডি 18 ডি তো এ মান কিমান 2 প্লাছ 18 ইনটু ডি মান কিমান 2ৰ পৰা 6 কিমান বাঢ়িছে 6 বাঢ়িছে তো 6 আহি গ'ল তো 18 গুণ কিমান 5 89 18 গুণ কিমান কওকচোন 108 প্লাছ 2 110 তো চাব যে 19 নম্বৰ পদটো কিমান আহিব তো শুদ্ধ উত্তৰ কিমান আহিব 110 তো একদম ভেৰি ইজি প্ৰচেছ আপুনি ল'ব পাৰিলে আৰু এটা বিষয় আছে যদি এনেকুৱা আহে যে 10 50 -5 দিছ ইজ দিছ ওৱান অলছ' এ সিরিজ প্লাছ টু -105 দি আছে হাউ মেনি টাৰ্মছ ইয়াৰ ইয়াত কেইটা পদ আছে যদি এনেকৈ সুধা সুধে আপোনাক যে ইয়াত কেইটা পদ আছে তো অলপ আগতে মই আলোচনা কৰিছিলোঁ যে এ এন ইকুৱেল টু এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি এইটো উত্তৰ আপুনি ব্যৱহাৰ কৰিব পাৰে ইয়াত এন থাকিলে ইয়াত এক কমে ইয়াত 10 থাকিলে ইয়াত 9 হয় তাৰমানে 10 - 1 কি হয় 9 হয় তো এ এন ইকুৱেল টু এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি এইটো সূত্ৰ হয় আপুনি কিমানটা পদ আছে ওলাব নিশ্চয়কৈ পাৰিব তো এ এন ৰ মান কিমান হ'ব এ এন মানে লাষ্ট পদ কিমান আছে -105 এর মান কিমান আছে দেখ দেখ চাব 10 আছে 10 এন ৰ মান আমি নাজানো এন মাইনাছ ওৱান ইনটু ডি মান চাব ডি মান চাওঁতে সদায় কি কৰিব যে এ টু মাইনাছ এ ওৱান সদায় ডি হয় এ টু মাইনাছ এ ওৱান মানে ডি হয় ইয়াৰ পৰা এইটো মাইনাছ কৰিব লাগিব তো 5 - 10 5 - 10 মিনচ -5 তো চাব ইফালে কিমান আছে -105 আছে এই 10 বাওঁফালে আনি দিয়ক 10 কি কৰক বাওঁফালে আনি দিয়ক বাওঁফালে আনি দিলে -10 হ'ব সোঁফালে থাকে এন মাইনাছ ওৱান ইনটু -5 তো চাব 105 আৰু 10 কিমান -115 এই -5 পূৰণ হৈ আছে এইফালে আহক কি হ'ব হৰণ হ'ব ইফালে থাকিল এন মাইনাছ ওৱান -5 কেঞ্চেল 5 - 11 কেইবাৰ 2 বাৰ থাকিলে 15 কেইবাৰ 3 বাৰ তো কিমান আহি গ'ল যে এন মাইনাছ ওৱানৰ মান কিমান হ'ল 23 তো এনৰ মান কিমান হ'ব 23 একজেক্ট প্লাছ হ'ব কিমান হ'ব 24 তো এই সিরিজটোত মোট কেইটা পদ আছে তো আমি কি ক'ম 24টা পদ নিশ্চয়কৈ আছে তো মৰম পৰীক্ষাৰ্থীসকল আপোনালোকে টেটৰ ভিডিঅ'বিলাক নিশ্চয় চাইছে বা চাব পাৰে তো এপি জিপি এইবিলাকৰ ওপৰত এই সিরিজবিলাকৰ ওপৰত ধুনীয়া ধুনীয়া ভিডিঅ' মই অলৰেডি আপোনালোকৰ মাজত আগবঢ়াই থৈছোঁ তো আহক নেক্সট জিপিৰ ক্ষেত্ৰত যদি চাই জ্যামেট্ৰিক প্ৰগ্ৰেশ্যন গুণোত্তৰ প্ৰগতি এই ক্ষেত্ৰত যদি চাই তেতিয়াহ'লে আপোনালোকে এই কথা মনত ৰাখিব পাৰে যে এ এন ইকুৱেল টু এ ওৱান ইনটু এ ওৱান ইনটু কি লিখিব পাৰিব আৰ টু দি ৱাৰ্ড এন মাইনাছ
1 কি হব হইব r টু দি পাওয়ার n 1 লিখিব পাৰিম n 1 তো এই কথাটো যদি মনত থাকে আপোনালোকৰ নিশ্চয় কি হৈ যাব যে জিপি ৰ ক্ষেত্ৰত যদি কোনো টার্মস আপোনাক লাগিব দিয়ে নিশ্চয় কৰি পাৰিব ইয়াত an মান কি বুজাইছে জানি আপোনালোকে যে লাষ্ট পদটো a1 মানে প্ৰথম পদটো আৰু r ইয়াত r কি বুজাইছে যে a2 / a1 অৰ্থাৎ দ্বিতীয় পদটোৰ লগত প্ৰথম পদটোৰ যেটো অনুপাত হেতু আৰু n কি বুজাইছে নাম্বাৰ অফ টার্ম নাম্বাৰ অফ কি বুজাইছে নাম্বাৰ অফ টার্ম এইটা পদ আছে তো একদম ভেরি ইজি ভাবে যদি এইখিনি কথা আমি বুঝিব খুজু এটা কুয়েশন যদি লম তো 2 লিখিছো তার পিছত 6 লিখিছো তার পিছত 18 লিখিছো তার পিছত 54 লিখিছো তার পিছত এটা খুদিছো বাই হোয়াট নেক্সট কি হবে হোয়াট ইজ দা নেক্সট টার্ম নেক্সট কি হবে তো সাবো আগতে যেটো এপি হিগিছিলে সেইটো নিয়ম ইয়াত নচলিব ইয়াত সাবো 2 এর পিছত মানে হচ্ছে 6 কিমান বাড়িছে 4 ছয়ৰ পৰা ওঠৰ হৈছে কিমান বাঢ়িছে বেছি বাঢ়ি গ'ল 12 তাৰপিছত 54 আৰু বহুত বাঢ়িল তো এই কথাবিলাক আমি কেনেকৈ ধৰিম তো চাপ'জ যদি এই জিপিৰ কথাটো মন কৰে তেতিয়াহ'লে এ এন আমাক কেই নম্বৰ এ এন ইয়াত কেই নম্বৰ আছে 1 2 3 4 5 নম্বৰ লাগে তো কি লিখিব এ ফাইভ 5 নম্বৰ এ ওৱান কিমান 2 এ ওৱান হ'ল 2 ইনটু আৰ টু দি পাৱাৰ এন মাইনাছ ওৱান এই পদটো আমাৰ কেই নম্বৰ 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ 4 নম্বৰ 5 নম্বৰ তো 5 মাইনাস 1 হৈ গ'ল তো আৰু মানটো আমি ওলাব লাগিব নহয় আৰু মানটো কেনেকৈ ওলাব a2 / a1 এটো কিমান 6 6 / 2 ইকুৱেল টু 3 তো আৰু মান কি বহাই দিম 2 ইনটু 3 টু দি পাৱাৰ 5 ৰ পৰা ইকুৱেল 4 3 টু দি পাৱাৰ 4 কিমান হ'ব নিশ্চয়কৈ 81 তো 2 ইনটু 81 2 1 = 2 2 8 = 16 162 তো চাব নেক্সট পদটো কিমান হ'ব 162 কেনেকৈ ধৰিলে এই জিপিৰ সহায়ত আমি ধৰিব পাৰিম গুৰুত্ব পাব দেখি চাব মই আকৌ দেখাইছোঁ 2 কিমান আছে 6 2 × 3 = 6 3 × 18 18 × 3 = 54 54 × 3 = 162 তাৰমানে 3 মাল্টিপল হৈ গৈ আছে সেইকাৰণে ইয়াক গুৰুত্ব প্ৰগতি বুলি কোৱা হয় তো এনেকৈ মাল্টিপল হৈ যাই থাকিব পাৰে কেতিয়াবা নেগেটিভ ইণ্টিজাৰত যাই থাকিব পাৰে তো আপোনালোকে মাত্ৰ প্ৰথম টাৰ্ম দ্বিতীয় টাৰ্ম তৃতীয় টাৰ্ম মাত্ৰ ডিফাৰেঞ্চ চালে নহ'ব কেতিয়াবা পূৰণ হৈ থাকিব পাৰে কেতিয়াবা হৰণ হৈ থাকিব পাৰে কেতিয়াবা যোগ হৈ থাকিব পাৰে কেতিয়াবা বিয়োগ হৈ থাকিব পাৰে তৎক্ষণাত আপোনালোকে এই এবিলিটিটো আপোনালোকৰ অতিকৈ প্ৰয়োজন হ'ব ৰিজনিঙৰ ক্ষেত্ৰত তৎক্ষণাত উত্তৰ দিবলৈ আপুনি কি কৰিব লাগিব যে কি মেথড এপ্লাই হৈছে সেইটো ব্ৰেক আউট অতি সোনকালে কৰিব লাগিব 2 3 8 4 0 তো আৰু এটা কুৱেশ্যন আপোনালোক দিছোঁ মই যে 13 78 4 68 তাৰপিছতো কি হ'ব তাৰপিছতে কিন্তু 1 6 8 4 8 আছে তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে ইয়াৰ পৰা কোনটো শুদ্ধ উত্তৰ হ'ব নিশ্চয়কৈ শুনাব পাৰিব আৰু কমেণ্ট বক্সত নিশ্চয়কৈ মোক জনাব মাত্ৰ কি ধৰিব যে ইয়াৰ পৰা এইটোৰ পৰা এইটো কি ধৰণে আগবাঢ়িছে সেই কি ধৰণে আগবাঢ়িছে তাৰ কাৰণে কি লাগিব স্পেচিয়েল থিংকিং লাগিব জানি আপোনালোকে কগনিটিভ ডেভেলপমেণ্ট আপোনালোকৰ হ'ব লাগিব তো মৰম পৰীক্ষাৰ্থীসকল পৰৱৰ্তী সময়ত ৰিজনিঙৰ ওপৰত আৰু গুৰুত্বপূৰ্ণ ভাল ভাল ভিডিঅ' নিশ্চয়কৈ আনিম প্ৰথম ভিডিঅ'ৰ কাৰণে মই জাষ্ট ষ্টাৰ্ট কৰিছোঁ আপোনালোকৰ মাজত আৰু ইমান ধুনীয়া ধুনীয়া প্ৰশ্ন আকৰ্ষণীয় প্ৰশ্ন আপোনালোকৰ মাজত মই নিশ্চয়কৈ পৰৱৰ্তী ভিডিঅ'বোৰত লৈ আহিম আপোনালোকে মাত্ৰ কি কৰিব চাই থাকিব প্ৰেক্টিচ কৰি থাকিব উইদাউট প্ৰেক্টিচ মেথছ ইম্পচিবল জানে নহয় প্ৰেক্টিচ নাথাকিলে গণিত কিন্তু কোনেও নোৱাৰে সেইকাৰণে গণিতটো এটা বৰ টান ছাবজেক্ট বুলি চবেই ভাবে তো প্ৰেক্টিচ লৈ আহক কিমান সহজ মেথছ নিশ্চয়কৈ গম পাব মৰম পৰীক্ষাৰ্থীসকল আজিলৈ এই ভিডিঅ'টো ইয়াতে কৰিছোঁ পৰৱৰ্তী ভিডিঅ'ৰ কাৰণে আপোনালোকে নিশ্চয়কৈ চাই থাকিব